আজি এই ডাউটনাট অ্যাপটো ডাউনলোড কৰক। ডাউটনাটে সামৰি ল'ব 6ৰ পৰা 12 লৈকে আপোনাৰ সকলোবোৰ ক্লাছৰ মেথছ, ফিজিক্স, কেমিষ্ট্ৰি আৰু বায়'লজিৰ ডাউটসমূহ। সমাধান পোৱা যাব তাকো অসমীয়াত। কেৱল মাত্ৰ আপোনাৰ প্ৰশ্নটোৰ এখন ফটো তোলক, সেইখন ক্ৰপ কৰক আৰু লগে লগেই ভিডিঅ'ত সমাধান পাওক। এনেধৰণৰ আৰু ভিডিঅ' চাবৰ বাবে ডাউটনাট অসমীয়া ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰক। হেল্ল' ষ্টুডেণ্টছ, ইয়াতে আমাক সুধিছে যে স্কটকি ডিফেক্ট মানে কি হয় আৰু তাৰ এক্সাম্পলসমূহ দিব দিয়া হৈছে, মানে আমাক স্কটকি ডিফেক্টৰ উদাহৰণ দিব দিয়া হৈছে। স্কটকি ডিফেক্ট মানে হ'ল স্কটকি ডিফেক্ট এটা পইণ্ট ডিফেক্ট। স্কটকি ডিফেক্ট ইজ এ টাইপ অফ পইণ্ট ডিফেক্ট অৰ ইম্পাৰফেকশ্যন ইন সলিডছ। সলিডত হোৱা এটা পইণ্ট ডিফেক্ট বা ইম্পাৰফেকশ্যন এটা যোনটো এটা সলিডত থাকে, আৰু এইটো কিহৰ কাৰণে হয়, উইচ ইজ কজড বাই এ ভেকেণ্ট পজিশ্যন, যোনটো এটা খালী ঠাইৰ কাৰণে হয়, যোনটো জেনেৰেট হয়, দেট ইজ জেনেৰেটেড ইন এ ক্ৰিষ্টেল লেটিচ, যোনটো জেনেৰেট হয় এটা ক্ৰিষ্টেল লেটিচত। আৰু কিহৰ কাৰণে, কাৰণ ডিউ টু এটমছ অৰ আয়নছ মুভিং আউট ফ্ৰম দ্য ইণ্টেৰিয়ৰ টু দ্য চাৰ্ফেচ অফ দ্য ক্ৰিষ্টেল। এইটো হ'ল আমাৰ ডেফিনেশ্যন স্কটকি ডিফেক্টৰ। ইয়াতে কি হয়, দ্য নাম্বাৰ অফ কেটায়নছ এণ্ড এনায়নছ, যোনবোৰ কেটায়নছ আৰু এনায়নছ মিচিং থাকিব সেইবোৰ ইকুৱেল থাকিব, আৰ ইকুৱেল। এতিয়া যদি আমি এক্সাম্পল দিব যাওঁ স্কটকি ডিফেক্টৰ, সেইটো হ'ব এন এ চি এল, কে চি এল, চি এছ চি এল এণ্ড এ জি বি আৰ, এইসমূহৰ স্কটকি ডিফেক্ট দেখায়। এইটো আছিলে আমাৰ আনচাৰ। থেংক ইউ।